Hello everyone, welcome to SPM IAS Academy. Here we are with another episode of Exam Essentials. Aji punorbar moi GS5 or Assam specific topic eta loi apnalokor usorloi ahisu. Ajire video tu ami screen recording hisape apnalokoloi agborhaisu. এই ভিডিও সিৰিজটোৰ ফিচাৰ্ছ বিলাক আমি ইতিমধ্যে বহু কেবাৰ আলোচনা কৰিছো গতিকে মই পুনৰবাৰ আৰু এই ফিচাৰ্ছ কেটা আজি আলোচনা নকৰো আজি ডাইৰেক্টলি যোনটো টপিকৰ বিষয়ে আমি আলোচনা কৰিম সেই টপিকটোৰ বিষয়ে লৈ আমি আগবাঢ়ো আজি যেটো টপিকক ওপৰত আমি আলোচনা কৰিবলৈ লৈছো হেতু হৈছে factors responsible for disintegration of Greater Assam and creation of separate states in the post independence period গতিকে স্বাধীনতাৰ পিছত আমাৰ উত্তৰ পূব অঞ্চলটো বহুতো ৰাজ্যত বিভক্ত হৈ পৰিছিল আৰু কি কাৰণত আমাৰ এই গুটি উত্তৰ পূব অঞ্চলটোত নতুন ৰাজ্যসমূহ গঠন হৈছিল সেই কাৰণসমূহ আমি আজিৰ এই ভিডিঅটোত আলোচনা কৰিম এতিয়া অতীজৰে পৰা অসমত বহুতো জনগোষ্ঠীৰ লোকে বসবাস কৰি আহিছে আৰু এই বিভিন্ন জনগোষ্ঠীৰ লোকসকলক অসমৰ ভূমিপুত্ৰ বুলি কোৱা হয় sons of the soil বুলি তেখেতসকলক কোৱা হয় এই বিভিন্ন জনগোষ্ঠীৰ নিজস্ব সুকীয়া তেওঁলোকৰ পৰম্পৰা আছে তেওঁলোকৰ নিজস্ব সিস্টেম আছে কাস্টমছ আছে আৰু মানে বহুত ডাইভাৰ্সিটি ৰিজনটোত আমি দেখিবলৈ পাওঁ আৰু অতীজৰে পৰা এই জনগোষ্ঠীসকলৰ মাজত বিভিন্ন ধৰণৰ মতভেদ বা সংঘাতৰো সৃষ্টি হৈ আহিছিল আৰু সেইসমূহৰ ফলস্বৰূপে অৱশেষত স্বাধীনতাৰ পিছত এই গোটেই অঞ্চলটো বিভিন্ন নতুন ৰাজ্য গঠন হয় এতিয়া কাৰণসমূহৰ বিষয়ে যদি আমি আলোচনা কৰো বিভিন্ন কাৰণ আমি ইয়াতে উল্লেখ কৰিব পাৰো এই কাৰণসমূহৰ ভিতৰত প্ৰথমতে আমি কলোনিয়েল এডমিনিষ্ট্ৰেশ্যনক আমি এটা ফেক্টৰ ৰেসপন্সিবল ফেক্টৰ বুলি আমি ক'ব পাৰো এতিয়া অসমৰ বিষয়ে আমি জানো যে 1826 চনত তৃতীয় বিয়াণ্ডাবু সাইন হোৱাৰ পিছৰে পৰাই ইংৰাজসকলে অসমত নিজৰ অধিপত্য বিস্তাৰ কৰাৰ চেষ্টা চলাইছিলে তৃতীয় বিয়াণ্ডাবু সাইন কৰাৰ পিছত বাৰ্মিছসকল অসমৰ পৰা গুচি যায় আৰু তাৰ পিছত ইংৰাজসকলে অলপকৈ গোটেই অসমখনেই তেওঁলোকে এনেক্স কৰি লয় এতিয়া প্ৰথম অৱস্থাত অসমখনক বেংগলৰ লগত সংলগ্ন কৰিয়ে বেংগলৰ লেফটেনেণ্ট গভৰ্ণৰ অফ বেংগলৰ আণ্ডাৰতে অসমখনক ৰখা হৈছিল গতিকে অসমৰ গোটেই এডমিনিষ্ট্ৰেশ্যনটো প্ৰথম অৱস্থাত লেফটেনেণ্ট গভৰ্ণৰ অফ বেংগলৰ দ্বাৰাই চোৱাচিতা কৰোৱা হৈছিল কিন্তু 1874 চনত অসমক বেংগলৰ পৰা পৃথক কৰি এখন চিফ কমিশনাৰ্স প্ৰভিন্স হিচাপে ৰিকগনাইজ কৰা হ'ল গতিকে আসাম was established as a chief commissioner's province in 1874 অৰ্থাৎ 1874 ৰ পৰা লেফটেনেণ্ট গভৰ্ণৰ অফ বেংগলৰ আণ্ডাৰত নাথাকি পেলাই এজন চিফ কমিশনাৰ অধীনত অসমখনক দি দিয়া হয় and it is decided to remove the remote or backward tracts of northeastern region of British India from the operation of general acts and regulations অৰ্থাৎ সেইখিনি সময়ত এইটো সিদ্ধান্ত লোৱা হ'ল যে অসমৰ যিখিনি ৰিমোট এৰিয়াজ আছে ব্যাকৱাৰ্ড এৰিয়াজ আছে সেইখিনি ব্ৰিটিছ গভৰ্ণমেণ্টৰ যোনখিনি জেনাৰেল এক্টস বা ৰেগুলেশ্যন থাকিব সেইখিনিৰ অধীনত নাথাকিব মানে জেনাৰেল এক্টস আৰু ৰেগুলেশ্যন খিনি সেই ব্যাকৱাৰ্ড এৰিয়াজ বা হিলি এৰিয়া বিলাকৰ ক্ষেত্ৰত প্ৰযোজ্য নহব এতিয়া আমি জানো যে যেতিয়া আহোমসকলে অসমত শাসন কৰিছিল তেতিয়া আহোমসকলেও এই মানে বিভিন্ন হিল ট্ৰাইবস বিলাকৰ প্ৰতি এনেকুৱা এটা নীতি অৱলম্বন কৰিছিল আহোমসকলে কেতিয়াও এই পাহাৰীয়া অঞ্চলত বা হিলি ৰিজনছখিনি ডাইৰেক্টলি ৰুল কৰা নাছিল আমি অসম বুৰঞ্জীত আমি পোছা সিস্টেমৰ বিষয়ে পঢ়িছো গতিকে তাৰ পৰা আমি ক'ব পাৰো যে আহোমসকলেও সেইখিনি সময়ৰ যোনখিনি হিল ট্ৰাইবস আছিল তেওঁলোকৰ লগত এটা কৰ্ডিয়েল ৰিলেশ্যন মেইনটেইন কৰিবলৈ চেষ্টা কৰিছিল কিন্তু এই হিলি ৰিজনখিনিত ডাইৰেক্টলি ৰুল কৰাটো আহোমসকলৰ পক্ষেও সম্ভৱপৰ হৈ উঠা নাছিল আৰু এতিয়া আহোমসকলৰ ডিক্লাইনৰ পিছত যেতিয়া ব্ৰিটিছসকলে এই অঞ্চলত শাসন কৰা আৰম্ভ কৰিলে তেতিয়া ব্ৰিটিছসকলেও আহোমসকলৰ নিচিনাই এটা নীতি অৱলম্বন কৰিছিল প্ৰথম অৱস্থাত তেওঁলোকেও এই হিল ৰিজনছখিনিত ডাইৰেক্টলি এডমিনিষ্ট্ৰেশ্যন চলোৱাৰ কথা প্ৰথমে ভবা নাছিলে সেইকাৰণে কোৱা হৈছিল যে যিখিনি ৰুল ৰেগুলেশ্যন থাকিব ব্ৰিটিছ গভৰ্ণমেণ্টৰ সেইখিনিৰ পৰা এই হিল ৰিজনছখিনি বাহিৰত থাকিব হিল ৰিজনছখিনিৰ ক্ষেত্ৰত এইখিনি প্ৰযোজ্য নহব এই যে প্লেইন এৰিয়াখিনিক আৰু হিল ৰিজনছখিনিক পৃথকভাৱে শাসন কৰা ব্ৰিটিছে আৰম্ভ কৰিছিলে
This can be considered to be the beginning of the separation of tribal communities from the mainstream of Assam. So main junto main অসমীয়া যিখন সমাজ আছিলে তাৰ পৰা সেইখিনি সময়তে এই জনগোষ্ঠীয় লোকসকলক পৃথকভাৱে ট্ৰিট কৰা হৈছিল বা অলপমান বেলেগকে ট্ৰিট কৰা হৈছিল আৰু কোৱা হয় যে সেইখিনি সময়ৰ পৰাই তেওঁলোকৰ মনত এটা সেন্স অফ ডিফাৰেন্স এটা সেইখিনি সময়ৰ পৰাই গঢ় লৈ উঠিছিলে কাৰণ এটা ডিফাৰেন্সিয়েল ট্ৰিটমেন্ট এটা তেওঁলোকে লাভ কৰিছিলে As per the Government of India excluded and partially excluded areas order 1936 the backward tract areas under the Government of India Act 1919 were regrouped as excluded areas and partially excluded areas গটিকে এই যে backward area খিনি আছিলে বা hill regions খিনি আছিলে north eastern regionৰ সেই area খিনি excluded area আৰু partially excluded area হিচাপে ৰখা হৈছিলে অৰ্থাৎ নৰ্মেল যোনটো এডমিনিষ্ট্ৰেশ্যন হয় সেই এডমিনিষ্ট্ৰেশ্যনটো এক্সক্লুডেড এৰিয়াজ আৰু পাৰ্চিয়েলি এক্সক্লুডেড এৰিয়াজৰ ক্ষেত্ৰত প্ৰযোজ্য নহব মানে সেইখিনি সময়ত ব্ৰিটিছ চৰকাৰে যদি কিবা নতুন আইন প্ৰণয়ন কৰে তেনেহলে বাকি জেগাত যেনেকে সেই আইনসমূহ প্ৰযোজ্য হয় তেনেকে কিন্তু এই এক্সক্লুডেড আৰু পাৰ্চিয়েলি এক্সক্লুডেড এৰিয়াজত প্ৰযোজ্য নহব So thus a sentiment of differentness had been infused among those people living in these areas from the rest. গটিকে যিটো মই অলপ আগতে উল্লেখ কৰিলো যে প্ৰথমৰ পৰাই বা সেই ব্ৰিটিছৰ শাসন কালৰ পৰাই এই জনগোষ্ঠীয় লোকসকলে এটা ডিফাৰেন্ট ট্ৰিটমেন্ট যেহেতু পাইছিলে গটিকে সেইখিনি সময়ৰ পৰাই a sentiment of differentness had been infused লাহে লাহে এটা নিজকে বেলেগ বুলি ভবাৰ এটা মনোভাৱ সেইখিনি সময়ৰ পৰাই গঢ় লৈ উঠিছিলে And scholars have alleged that this policy of colonial masters had largely contributed to the growth of an identity-centric, distinctive ethnic national sentiment against the mainstream Assamese nationalism among the tribal groups in Northeast India. গতিকে সেইখিনি সময়ত যেতিয়া এই ডিফাৰেন্সিয়েল ট্ৰিটমেন্টটো হৈছিল তাৰ ফলতে সেই অসমীয়াৰ যোনটো জাতীয়তাবাদ আছে বা এটা জাতীয়বোধ আছে সেইটোৰ পৰা তেওঁলোক বাদ পৰি লৈছিলে কাৰণ আৰম্ভণিৰ পৰাই তেওঁলোকক অলপমান পৃথককে তেওঁলোকক ট্ৰিট কৰা হৈছিলে বা তেওঁলোকৰ প্ৰশাসন তন্ত্ৰটো পৃথক আছিলে গতিকে এই কলোনিয়েল এডমিনিষ্ট্ৰেশ্যন বা ব্ৰিটিছৰ যিটো পলিচি আছিলে সেই পলিচিটোকো আমি এটা ফেক্টৰ হিচাপে ধৰিব পাৰো যাৰ ফলত এই ডিফাৰেন্সেছটো দিনক দিনে বাঢ়ি যাবলৈ ধৰিছিলে বা পাছলৈ গৈ পেলাই গোটেই এই নৰ্থ ইষ্টাৰ্ণ ৰিজনটো ডিসইন্টিগ্ৰেট হৈ পৰিছিলে ইয়াৰ পিছতে আৰু এটা আমি ফেক্টৰ ইয়াতে মেনশন কৰিব পাৰো and that is the rise of tribal middle class so with the introduction of modern education as in core Assamese societies the number of literate and educated people started increasing in the non-Assamese indigenous societies of Assam গটিকে যেনেকে যেনেকে ব্ৰিটিছে ইয়াতে ওয়েস্টাৰ্ণ এডুকেশ্যন স্প্ৰেড কৰিবলৈ লৈছিলে তেনেকৈ ভাৰতত এটা মিডল ক্লাছ ইন্টেলিজেন্সিয়া সেইখিনি সময়ত ইমাৰ্জ হৈ আহিছিলে এই মিডল ক্লাছ ইন্টেলিজেন্সিয়া বুলি ক'লে সেই মধ্যবিত্ত বুদ্ধিজীৱী শ্ৰেণীটোৰ কথা কোৱা হয় the people who were western educated june they came across the modern ideas like democracy equality liberty fundamental rights civil rights he ideas homu teoluke paisile as they were western educated and they were the professional class bibhinno jobot asile konuba ukil asile konuba teacher asile professor asile doctor asile gotike ei je newly emerging western educated junto class asile heituke middle class buli koa hoy এতিয়া প্ৰথমতে গুটেই ভাৰতত সেই মিডল ক্লাছটো ইমাৰ্জ হৈছিলে অসমতো যেতিয়া এডুকেশ্যন স্প্ৰেড কৰিবলৈ ললে অসমতো তেতিয়া মানে অসমীয়া সমাজখনতো সেই মিডল ক্লাছ এটা আমি সেইখিনি সময়ৰ পৰা পাওঁ আৰু লাহে লাহে যেতিয়া ট্ৰাইবেল এৰিয়াজ বিলাকতো এডুকেশ্যন স্প্ৰেড হ'বলৈ ধৰিলে তেতিয়া সেই ট্ৰাইবেল সোসাইটি বিলাকতো এটা মিডল ক্লাছ লাহে লাহে ইমাৰ্জ হৈ অহা দেখিবলৈ পোৱা যায় And the spread of Christianity also helped in the emergence of a middle class in the indigenous tribal society. গটিকে খ্ৰীষ্টিয়ান মিশনাৰীজ সকলেও আহি পেলাই এই ট্ৰাইবেল এৰিয়াজ বিলাকত বিশেষভাৱে মনোনিৱেশ কৰিছিলে তাতে তেতিয়া খ্ৰীষ্টিয়ান মিশনাৰীজ বিলাকে যেতিয়া বিভিন্ন স্কুল তাতে এস্টাব্লিশ কৰিছিলে তেওঁলোকক এডুকেশ্যন স্প্ৰেড কৰিবলৈ চেষ্টা কৰিছিলে
এনে ধৰণৰ মিছনেৰী এক্টিভিটিজ বিলাকৰ ফলতো এটা মিডল ক্লাছ সেই অঞ্চলসমূহত গঢ় লৈ উঠিছিলে and this middle class played a pioneering role in unfolding consolidating and then spreading an identity consciousness among the members of their society গতিকে এই মিডল ক্লাছ যোনটো ইমাৰ্জ হৈ আহিছিলে এই শ্ৰেণীটোৱে সেইখিনি সময়ত আগভাগ লৈছিলে এটা আইডেন্টিটি কনসিয়াসনেস তেওঁলোকে সেইখিনি সময়ত সেই জনগোষ্ঠীয় লোকসকলৰ মাজত স্প্ৰেড কৰিছিলে বা তেওঁলোকৰ মাজত সেইটো গঢ় দি তুলিছিলে And consequently, a clash of interest and contradiction between the middle class elements of core Assamese and peripheral Assamese societies has emerged. গতিকে জনগোষ্ঠীয় লোকসকলৰ মাজত যোনটো মিডল ক্লাছ ইমাৰ্জ হৈ আহিছিলে আৰু মেইনষ্ট্ৰীম আছামিজ সোসাইটিৰ যোনটো মিডল ক্লাছ আছিলে এই দুয়োটা মিডল ক্লাছৰ মাজত এই দুয়োটা শ্ৰেণীৰ মাজত লাহে লাহে সংঘাতৰ সৃষ্টি হ'বলৈ ধৰিলে কাৰণ দুয়োটা শ্ৰেণীয়ে নিজৰ স্বাৰ্থ সিদ্ধিৰ বাবে তেওঁলোকে বিভিন্ন ধৰণৰ দাবী উত্থাপন কৰিবলৈ লৈছিলে গতিকে যেনেকে পঢ়াশুনা লোকৰ সংখ্যা জনগোষ্ঠীয় লোকসকলৰ মাজত বৃদ্ধি পাবলৈ ধৰিলে তাৰ ফলতে এই অসমীয়া সমাজৰ মিডল ক্লাছ যোনটো শ্ৰেণী আছিলে বা মধ্যবিত্ত বুদ্ধিজীৱী শ্ৰেণীটো আছিলে আৰু জনগোষ্ঠী সমূহত যি নতুনকে মধ্যবিত্ত বুদ্ধিজীৱী শ্ৰেণীটোৰ সৃষ্টি হৈছিলে তেওঁলোকৰ মাজত লাহে লাহে সংঘাত বৃদ্ধি পাবলৈ ধৰিছিলে গতিকে rise of tribal middle class can also be considered to be one of the factors responsible for this growing ethnic nationalism during that period ঠিক আছে ইয়াৰ পিছত আন এটা কাৰণ আমি ক'ব পাৰো discrimination the alleged social discrimination superiority complex of the caste Hindu Assamese peoples and the caste-based social stratifications gradually started to push the tribal peoples away from the proximity with the core Assamese society. গতিকে সেইখিনি সময়ত বিভিন্ন ধৰণৰ ডিসক্ৰিমিনেশন জনগোষ্ঠীয় লোকসকলে ফেস কৰিবলগীয়া হৈছিল বা বিভিন্ন ধৰণৰ বৈষম্যৰ তেওঁলোকে সন্মুখীন হ'বলগীয়া হৈছিলে ইয়াতে সামাজিক বৈষম্য আছিলে বা তথাকথিত উচ্চ জাতিৰ যিসকল অসমীয়া লোক আছিলে তেওঁলোকে নিজকে আনতকৈ ওপৰত বুলি ভাবিছিলে জনগোষ্ঠীয় লোকসকলক তেওঁলোকে হীন জ্ঞান কৰিছিলে তেওঁলোকক ইনফেৰিয়ৰ বুলি ভাবিছিলে তেওঁলোকক ইমান গুৰুত্ব নিদিছিলে আৰু এনে ধৰণৰ যি বৈষম্যৰ সৃষ্টি হৈছিলে তাৰ ফলতো এই জনগোষ্ঠীয় লোকসকল লাহে লাহে এখন যি অসমীয়া সমাজ আছিল তাৰ পৰা তেওঁলোক লাহে লাহে আঁতৰি যাবলৈ ধৰিছিলে An atmosphere of neglect and indifference provided the fertile ground for the competitive middle class in the tribal societies to politically mobilize the tribal communities on the issues of ethnic identity. গতিকে এনে ধৰণৰ যি তেওঁলোকে অবহেলাৰ সন্মুখীন হৈছিলে বা মেইন যোনটো আসামিজ সোসাইটি আছিলে আসামিজ সোসাইটিটোৱে যেতিয়া তেওঁলোকক কোনো ধৰণৰ গুৰুত্ব দিয়া নাছিলে তেতিয়া লাহে লাহে এই জনগোষ্ঠীয় লোকসকলৰ মাজত যোনটো মধ্যবিত্ত বুদ্ধিজীৱী শ্ৰেণী আছিলে তেওঁলোকে সেই জনগোষ্ঠীৰ লোকসকলক সংগঠিত কৰিবলৈ লৈছিলে আৰু নিজৰ যোনখিনি ইস্যুজ আছিলে এথনিক আইডেন্টিটিৰ যোনটো ইস্যু আছিলে সেই ইস্যুটোৰ প্ৰতি এটা সজাগতাৰ সৃষ্টি কৰিবলৈ আৰম্ভ কৰিছিল and they never take into confidence the governing Assamese elite who refused to share the political power গতিকে স্বাধীনতাৰ পিছৰ যদি আমি আমাৰ অসমৰ আমি ৰাজনীতিক ক্ষেত্ৰখনলৈ আমি চাওঁ তাতে মানে ট্ৰাইবেল মেম্বাৰৰ সংখ্যা একদম নেগলিজিবলে আছিলে গতিকে সেইখিনি সময়ৰ সো কল হাই কাষ্ট যোনখিনি আসামিজ পিপল আছিলে তেওঁলোকে কেতিয়াও নিজৰ ক্ষমতাটো তেওঁলোকে ভগাই লোৱা নাছিলে জনগোষ্ঠীয় লোকসকলৰ লগত গতিকে দে ৰিফিউজ টু শ্বেয়াৰ দ্য পলিটিকেল পাৱাৰ আৰু তাৰ ফলতো এই জনগোষ্ঠীয় লোকসকলৰ মনত এটা ক্ষোভৰ সৃষ্টি হৈছিলে and this stubborn situation provided motivation to the tribal elites to start thinking in terms of their own political boundary গতিকে high caste Assamese elite সকলে যেতিয়া নিজৰ পাৱাৰ শ্বেয়াৰ নকৰিলে ট্ৰাইবেল লিডাৰ সমূহৰ লগত বা জনগোষ্ঠীয় লোকসকলৰ লগত তেতিয়া এই ট্ৰাইবেল এলিট সেকশনটোৱে বা ট্ৰাইবেল লিডাৰ সকলে তেতিয়া তেওঁলোকে মানে সেলফ ডিটাৰমিনেশনৰ কথা তেওঁলোকে লাহে লাহে ভাবিবলৈ ধৰিলে মানে তেওঁলোকৰ এনেকুৱা লাগিলে যে যদি আমাৰ লগত
ক্ষমতাৰ ভাগ বতৰা তেওঁলোক কৰিবলৈ ৰাজি নহয় তেনেহলে আমি আমাৰ কাৰণে সুকীয়া এটা অঞ্চল দাবী কৰাই উচিত য'ত আমি নিজৰ সিদ্ধান্তসমূহ নিজে আমি গ্ৰহণ কৰিব পাৰো so they tried to arouse the latent identity consciousness among their own people and direct it towards self determination aspiration গতিকে মিডল ক্লাছ যোনটো সেইখিনি সময়ত ইমাৰ্জ হৈ আহিছিলে তেওঁলোকে লাহে লাহে নিজৰ জনগোষ্ঠীৰ লোকসকলৰ মাজত সজাগতাৰ সৃষ্টি কৰিবলৈ ল'লে আৰু এই যোনটো আইডেন্টিটি কনসিয়াসনেস আছিলে সেই আইডেন্টিটি কনসিয়াসনেসটো দিনক দিনে বৃদ্ধি পাবলৈ ধৰিলে আৰু লাহে লাহে সেলফ ডিটাৰমিনেশনৰ দিশে গোটেই এই সেন্টিমেন্টক তেওঁলোকে আগবঢ়াই লৈ যাবলৈ ধৰিলে গতিকে এনে ধৰণে যি ডিসক্ৰিমিনেশনৰ সন্মুখীন তেওঁলোকে হৈছিলে হিউ এটা কাৰণ যাৰ বাবে অৱশেষত তেওঁলোকে নিজৰ বাবে পৃথক ৰাজ্যৰ দাবী জনাবলৈ আৰম্ভ কৰিছিল ইয়াৰ উপৰি আৰু এটা কাৰণ আমি উল্লেখ কৰিব পাৰো বিভিন্ন জনজাতি জনগোষ্ঠীৰ লোকসকলক সুৰক্ষা দিবৰ কাৰণে তেওঁলোকৰ ঐতিহ্য পৰম্পৰা সুৰক্ষিত কৰি ৰাখিবৰ কাৰণে আমাৰ সংবিধানখনত 6th শিডিউলখন ইনকৰ্পৰেট কৰা হৈছিলে গোপীনাথ বৰদলৈ persuaded the hill tribe leaders to accept the accession to the Union of India সেই প্ৰথম অৱস্থাত আমাৰ বহুতো জনগোষ্ঠীৰ লোকে ভাৰতৰ লগত তেওঁলোকে ভাৰত ইণ্ডিয়ান ইউনিয়নত তেওঁলোকে জয়েন কৰিব বিচৰা নাছিলে কিন্তু সেইখিনি সময়ত গোপীনাথ বৰদলৈয়ে সেই লোকসকলক আশ্বাস দিছিলে যে তেওঁলোকৰ যোনটো ট্ৰেডিশন আছে কালচাৰ আছে কাস্টম আছে সেইখিনি সুৰক্ষা দিয়া হ'ব বা তেওঁলোকৰ ইন্টাৰেষ্টখিনি প্ৰটেক্ট কৰা হ'ব আৰু এই আশ্বাস পোৱাৰ পিছত বিভিন্ন জনগোষ্ঠীয়ে সেইখিনি সময়ত ভাৰতীয় সংঘৰ লগত যোগদান কৰিবৰ কাৰণে তেওঁলোক সন্মত হৈছিলে And as per the recommendations of the Northeast Frontier Assam Tribal and Excluded Areas Committee, 6th schedule was incorporated into the Constitution for administration of tribal areas. গতিকে এই যোনটো Northeast Frontier Tribal and Excluded Areas Committee আছিলে তাৰে চেয়াৰম্যান আছিলে গোপীনাথ বৰদলৈ আৰু এই কমিটিৰ ৰিকমেণ্ডেশ্যন অনুসৰি এই 6th schedule আমাৰ সংবিধানত অন্তৰ্ভুক্ত কৰা হৈছিলে য'ত তেওঁলোকক কিছুমান স্পেশাল পাৱাৰ দিয়া হৈছিলে অলপমান অটোনমি তেওঁলোকক দিয়া হৈছিলে বিভিন্ন জনগোষ্ঠীৰ বসতি থকা অঞ্চলসমূহক স্বায়ত্তশাসিত পৰিষদৰ তেওঁলোকে ব্যৱস্থা কৰা হৈছিলে 6th শিডিউলৰ ওপৰত বেছ কৰি পেলাই But the political autonomy provided under the 6th schedule of the Indian Constitution could not fully contain the political aspirations of the Hills tribe of Northeast India. গতিকে যদি 6th শিডিউলখন অন্তৰ্ভুক্ত কৰাৰ ফলত তেওঁলোকৰ যি এস্পিৰেশনছ আছিলে সেইখিনি যদি সম্পূৰ্ণৰূপে স্যাটিসফাই কৰিব পৰা গ'ল হয় তেনেহলে হয়তো পাছলৈ পৃথক ৰাজ্যৰ দাবী উত্থাপন নহলে হয় কিন্তু দেখা গ'ল যে 6th শিডিউলখনে তেওঁলোকৰ যি আশা আকাংক্ষা আছিলে বা তেওঁলোকৰ যেনেকুৱা ধৰণৰ এস্পিৰেশন আছিলে সেইখিনি স্যাটিসফাই কৰিবলৈ 6th শিডিউলখন সফল নহলে তাৰ ফলত তেওঁলোকে পৃথক ৰাজ্যৰ দাবী জনোৱা আৰম্ভ কৰিলে আৰু শেষত আৰু এটা গুৰুত্বপূৰ্ণ কাৰণ আমি ক'ব পাৰো আৰু সেইটো হৈছে ল্যাঙ্গুৱেজ ইস্যু যেনেকৈ মই ক'লো যে এই উত্তৰ পূৰ্বাঞ্চলত বিভিন্ন জনগোষ্ঠীৰ লোকে বসবাস কৰিছিল আৰু এই বিভিন্ন জনগোষ্ঠীৰ নিজস্ব বিভিন্ন ভাষা আছিল সেইখিনি সময়ত অসমীয়া ভাষাটোক যেতিয়া অফিচিয়েল ল্যাঙ্গুৱেজ হিচাপে ডিক্লেয়াৰ কৰা হৈছিল তেতিয়া তাৰ ফলতো বিভিন্ন জনগোষ্ঠীৰ লোকৰ মনত ক্ষোভৰ সৃষ্টি হৈছিল So Assamese was made the official language in Assam which led to grievances amongst the tribal people Although in 1985 Bodo was made an associate official language in Bodo majority regions the aspiration of other tribes could not be fulfilled গতিকে ইমান কেটা ভাষা আছে বিভিন্ন জনগোষ্ঠীৰ নিজস্ব সুকীয়া ভাষা আছে তেনে ক্ষেত্ৰত যেতিয়া অসমীয়া ভাষাটোক অফিচিয়েল ল্যাঙ্গুৱেজ হিচাপে ঘোষণা কৰা হ'ল তেতিয়া বিভিন্ন ভাষাৰ বিভিন্ন ভাষাৰ যিসকল লোক আছিলে তেওঁলোকৰ মনত শংকা বৃদ্ধি পাবলৈ ধৰিলে তেতিয়া তেওঁলোকৰ ভয় হ'ল যে তেওঁলোকৰ ভাষাটো অৱহেলিত হৈ ৰৈ যাব গতিকে ল্যাঙ্গুৱেজ ইস্যুটো এটা কাৰণ হয় যাৰ বাবে বিভিন্ন জনগোষ্ঠীৰ লোকসকলে নিজৰ বাবে এখন পৃথক ৰাজ্যৰ দাবী উত্থাপন কৰিবলৈ আৰম্ভ কৰিলে গতিকে এই সমূহে মূল কাৰণ আছিলে যাৰ বাবে স্বাধীনতাৰ পিছত এই উত্তৰ পূৰ্বাঞ্চলৰ বিভিন্ন জনগোষ্ঠীৰ লোকসকলে নিজৰ বাবে সুকীয়াকৈ পৃথক ৰাজ্যৰ দাবী উত্থাপন কৰিবলৈ ল'লে আৰু অৱশেষত গৈ
এই গোটেই বৰ অসমখন বিভিন্ন ৰাজ্যত বিভক্ত হৈ পৰিলে আৰু তাৰ পাছত ইয়াতে গোটেই অসমখন বিভক্ত হৈ পেলাই 7খন নতুন ৰাজ্য ইয়াতে গঠন হ'ল So soon after independence, a rift emerged between the leaders of the hill tribes and the Assam Pradesh Congress Party. The separate demand for statehood was raised by the leaders from different tribal regions, which led to the reorganization of Northeast India and creation of 7 different states. গতিকে এইদৰে প্ৰথমখন ৰাজ্য যি গঠন হৈছিলে অসমৰ পৰা পৃথক হৈ সেইখন আছিলে নাগালেণ্ড became a separate state in 1963 তাৰ পিছতে 1972 বহুতো সালসলনি কৰা হৈছিলে 1972 মণিপুৰক এখন সেপাৰেট ষ্টেটৰ ষ্টেটাছটো দিয়া হৈছিলে ঠিক তেনেদৰে মেঘালয়কো এখন সেপাৰেট ষ্টেটৰ ষ্টেটাছ দিয়া হ'ল ত্ৰিপুৰাকো সেপাৰেট ষ্টেট বনাই দিয়া হ'ল 1972 আৰু সেইখিনি সময়ত অৰুণাচলকো অসমৰ পৰা পৃথক কৰি পেলাই ইউনিয়ন টেৰিটৰিৰ ষ্টেটাছটো দিয়া হৈছিলে ইয়াৰ আগতে এই অঞ্চলটোক নেফা নামেৰে জনা গৈছিলে নৰ্থ ইষ্টাৰ্ণ ফ্ৰন্টিয়াৰ এজেন্সি নেফা নামেৰে জনা গৈছিলে কিন্তু 1972 চনত নামটো সলনি কৰি অৰুণাচল কৰা হ'ল আৰু অৰুণাচলক ইউনিয়ন টেৰিটৰিৰ ষ্টেটাছ দিয়া হ'ল ঠিক তেনেদৰে আমাৰ একেবাৰে দক্ষিণে মিজোৰামকো 1972 চনত ইউনিয়ন টেৰিটৰিৰ ষ্টেটাছ দিয়া হ'ল গতিকে 1972 অৰুণাচল আৰু মিজোৰাম মানে আমাৰ নৰ্থ ইষ্টৰ একদম উত্তৰ দিশে যোনখন আছে অৰুণাচল আৰু একদম দক্ষিণে যি আছে মিজোৰাম এই দুখন ইউনিয়ন টেৰিটৰি হ'ল আৰু বাকি মেঘালয় মণিপুৰ নাগালেণ্ড ত্ৰিপুৰা আৰু লগতে অসম এইকেইখন 4খন ষ্টেট আছিলে 5খন ষ্টেট আছিলে আৰু দুখন ইউনিয়ন টেৰিটৰি আছিলে আৰু 1987 চনত অৰুণাচল আৰু মিজোৰামকো ষ্টেটহুডটো দি দিয়া হ'ল 1987 চনত ইউনিয়ন টেৰিটৰিৰ পৰা অৰুণাচল আৰু মিজোৰামক আপগ্ৰেড কৰি পেলাই এখন ষ্টেট হিচাপে স্বীকৃতি দিয়া হ'ল গতিকে 1987 চনত ফাইনেলি ইয়াতে 7খন ষ্টেট আল্টিমেটলি গঠন কৰা হ'ল গতিকে আজিৰ এই আলোচনাটোৰ ওপৰত ভিত্তি কৰি পেলাই এটা মেইনছ প্ৰেক্টিছ কুৱেশ্যন আপোনালোকলৈ আগবঢ়াই দিয়া হৈছে আপোনালোকে এই প্ৰশ্নটোৰ উত্তৰটো লিখি পেলাই আমালৈ পঠিয়াব পাৰে গতিকে আজিলৈ ইমানেই থ্যাংক ইউ